নমস্কাৰ বন্ধুসকল, সকলোকে মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। চ' বন্ধুবান্ধীসকল, বহুতে বিগ আপডেট এটা, বহুতে ভাল খবৰ এটা আমাৰ কাৰণে। চ' চাওক, মই দেখাই দি আছোঁ এছ এল বি আৰ বি অফিচিয়েল ছাইটত এডমিট আহিছে। চ' মই দেখাই দি আছোঁ, এইটো চাওক, এডমিট কাৰ্ড ফৰ ফাইকোমেট্ৰিক টেষ্ট ফৰ ৰিক্ৰুইটমেণ্ট অফ 2450 পোষ্ট অফ কনষ্টেবল এ বি মেল এণ্ড ট্ৰান্সজেণ্ডাৰ, 2220 ফিমেল, 180 এণ্ড নাৰ্ছিং, 15 ফৰ নেলিক্ৰিয়েট আছাম কমাণ্ডো বেটেলিয়নছ। চ' বন্ধু বান্ধৱীসকল, বহুতে ভাল খবৰ, এডমিট কাৰ্ড অতি সোনকালে আছে। মই এই এডমিট কাৰ্ড ডাউনলোড হোৱা লিংকটোত ক্লিক কৰিছোঁ, চাব পাৰে এতিয়া, এডমিট কাৰ্ড উইল বি এভেইলেবল চুন, মানে বহুতে ভাল খবৰ, অতি সোনকালে আহি আছে এডমিট। বিন্দাছ থাকক, বিন্দাছ পঢ়ি থাকক, ধন্যবাদ।